কিছুমান মিঠাই খালে ডায়াবেটিছ ভালহে হয়। তুকু খম টোপনি অহা নাই অপেহী? এইটো বয়সত এনেকুৱা হয়, বুইছ? অপেহী তোৰো হৈছিল নেকি? হৈছিল যদিও মনত নাই। শুই থাকো, কচোন বা অলপ কথা পাতো। ক কি কথা? এই যে শুন, এ নকওঁ দে, তই আকৌ ভাবিবি, মই সোণৰ কথাকে ভাবি আছো। নাভাবো, কিয় ভাবিম? তইতো দিনটোত 10-12 বাৰ মানহে সোণৰ কথা সুধ। সেয়া মই কৈছিলোৱে নহয়। ৰ ৰ ৰ কি কথা সুধিব খুজিছিলি? নহয় মানে, শুনে আচলতে কি কৰে? শুন আচলতে এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰ, ভাল চাকৰি পাইছিল জান, মাকক এৰি নগ'ল, গাঁৱতে থাকি গ'ল। শুনে চাগে মাকক বহুত ভাল পায় ন পেহী? কাইলৈ শুনতৰ ঘৰলৈ লৈ যাম, শুনে মাকক কিমান ভাল পায় তই নিজে সুধিবি। হ'ব, এতিয়া শুই থাকো। মইনা আকৌ কলৈ গ'ল? সোণৰ কোঠাটো চাবলৈ গৈছে। তহঁত আহিবি বুলি জানিও সি ঘৰত নাই, কেতিয়া আহে কেতিয়া যায় কমকে নাপাওঁ। এজনী গোটাই দিলে ঠিক হৈ যাব। তাকেইতো, মনৰ মতন এজনী পাবও লাগিব নহয়। কাপ খাই ল, মতা হলে তাতে খালোগৈ হয়। একো নহয় দে, ইয়াতে খা। আমি যে কিমান গৈছো, পিছে সুন্দাৰ কথাত কিন্তু আজিলৈকে এবাৰো সোমোৱা নাই দে। ঐ, এই এদিন গৈ একেবাৰে সুন্দাৰ বিচনাত? তাকেইটো মানে মইনা চৰাই সজা বিচাৰি পাইছে, এতিয়া পিছে সজাৰ গৰাকীৰ মন পোৱাৰহে কথা। তহঁতে কিন্তু কোনোবাখিনি পালিগৈ দেই, কথা ভাল নহব। আচল কথা, পেহীয়ে লগ ধৰাত গলো, ইফাল সিফাল কৰোতে তাৰ কথাত সোমাই পৰিলো, বাছ ইমানেই। বাছ ইমানেই? অ ইমানেই।
আৰু তহঁতে যি ভাবিছ সেয়া নহয়। আৰু মই যে ইয়াত সদায় থাকিম তাৰ কি মানে আছে? আচল কথা লুকুৱাব নালাগে, এদিনটো গম পামেই। গম পাবলে কিটো আছে? একো নাই। নাইটো হব দে, কথা লুকুৱাব নালাগে, তোৰ চকু মুখ দেখিয়ে সকলো গম পায়। ইনেই আমাৰ আগত যিয়ে নক, ভিতৰি ভিতৰি চাগে নে কি ক বোলো, এনে এটা কথা আছে নহয়, এ গা ধুই ভকতে গুরু সেৱা কৰে, ঐ ঘাটৈ সেৱা কৰে ঐ না, মই সেৱা কৰো মোৰে সুনাম, ঐ কেনেকৈ অকলে পা, লেকেচি ঠেকেচি জকাই বাও, পদুমণি পুখুৰীতে পানী খাওঁ, আমুকি তামুকি ভুচুকি ঐ বিহুনো মাৰিবলৈ, বিহুনো মাৰিবলৈ যাওঁ। একেবাৰে উদ্ধাৰক আহিছ যে, আজিও আহিছিল। কোন সেইকেইটা? কিয় আহি আছে? মই ইনকোৱাৰী কৰিছো নহয়, আমাৰ গাঁৱৰ কাৰো ঘৰলৈ সিহঁত নাহে। কথাটো ভাবিবলগীয়া, কি উদ্দেশ্যৰে সিহঁতে অহা যোৱা কৰিছে?